হেল্ল' এভৰিৱান, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ পিঠাগুড়িৰে বনোৱা পকৰি। খাইছেনে বাৰু কেতিয়াবা? খাবলৈ কিন্তু বহুত টেষ্টি হয়, লগতে ক্ৰাঞ্চিও হয়। তেতিয়াহ'লে ব'লক ভিডিঅ'টো দীঘলীয়া নকৰি বনাবলৈ আৰম্ভ কৰোঁ। পিঠাগুড়ি পকৰি বনাবলৈ প্ৰথমে মই নৰসিংহ মিহি মিহিকৈ কাটি লৈছোঁ। এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ, এইটো মই দীঘলে দীঘলে কাটি ল'ম। আৰু কেঁচা জলকীয়া দুটা লৈছোঁ, এয়াও মই কাটি ল'ম। আপোনালোকে ইচ্ছা কৰিলে বেছিকৈও ল'ব পাৰে। মই আধা বাটি পিঠাগুড়ি লৈছোঁ, ইয়াতে দি দিম পিঠাগুড়িখিনি। আৰু মই ইয়াতে 3 চামুচ বেচন দিম। এয়া 3 চামুচ বেচন দিছোঁ। সোৱাদ অনুসৰি মই নিমখ দিছোঁ। অকণমান হালধি দি দিছোঁ। এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। গোটেইখিনি মিক্স কৰি মই এনেদৰে বনাই ল'লোঁ। বেটাৰটো এনেদৰে বনাই ল'লোঁ। এতিয়া মই ইয়াতে কেৰাহীত ধুনীয়াকৈ ভাজিব পৰা হৈ গৈছে। গেছত কেৰাহী পাতি মই ইয়াতে ৰিফাইন তেল দিছোঁ। তেল গৰম হৈ গৈছে। এতিয়া মই মিশ্ৰণখিনি ইয়াতে তেলত দি যাম, পকৰি আকাৰ দি দি। এনেদৰে মই গোটেই মিশ্ৰণখিনি পকৰি আকাৰ দি দি ৰঙচুৱা হোৱালৈকে ভাজিম। পিঠাগুড়িৰ পকৰিটো খাবলৈ কিন্তু বহুত টেষ্টি হয়। ঘৰত যদি কেতিয়াবা বেচন কম থাকে, আপোনালোকে এনেদৰে পিঠাগুড়ি পকৰি বনাই খাব পাৰে। খাবলৈও বহুত টেষ্টি হয়। মোৰ ৰঙচুৱা হৈ আহিছেই। এতিয়া মই এইখিনি নমাই থ'ম। এনেদৰে গোটেইখিনি মই মিশ্ৰণ পকৰি আকাৰ দি দি ভাজিম। বাকীখিনিও মই এনেদৰে বনাই ল'লোঁ। হৈয়ে গৈছে আৰু। এতিয়া ধুনীয়াকৈ চাহ একাপ বনাই পেলাই পকৰিৰ লগত খাব পাৰি। চাওক, মোৰ পিঠাগুড়িৰ পকৰি ধুনীয়াকৈ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি গৰমে গৰমে চাহৰ লগত খাম। চাওক, খুব সুন্দৰ হয়, খাবলৈও বিৰাট টেষ্টি লাগে। আপোনালোকে বনাব আৰু খাই চাব এবাৰ, আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। গতিকে আজি মোৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু যদি ভাল পাইছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। গতিকে আজিলৈ আহোঁ, পুনৰ এটা ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আহোঁ। বাই।